নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো অসম বাৰ্তা চেনেলৰ অন্য এটা ভিডিঅলৈ প্ৰিয় দৰ্শক আজিৰ ভিডিঅটোৰ যোগেদি মই আপোনালোকৰ মাজলৈ লৈ আহিছো এক দুখবৰ বন্ধুৰ হৈতে সুদূৰ লাডাখলৈ যাত্ৰা কৰি পুনৰ ঘৰলৈ ঘূৰি নাহিল নীতু ৰাজকোঁৱৰ বাইক চলাই ভাল পোৱা ঋতু ৰাজকোঁৱৰে তিনিজন বন্ধুৰ সৈতে লাডাখলৈ বুলি যাত্ৰা কৰিছিল লাডাখৰ যাত্ৰা সম্পূৰ্ণ কৰি তেওঁলোক পুনৰ অসম অভিমুখে ৰাওনা হৈছিল কিন্তু দেওবাৰে পুৱা 10:30 লক্ষ্ণৌৰ সমীপত এক ভয়াৱহ দুৰ্ঘটনাত পতিত হৈ মৃত্যুক আঁকোৱালি লয় নীতু ৰাজকোঁৱৰে যোৰহাট জিলাৰ মৰিয়নী নাগাজাংগাৰ গড়মুগাঁও নিবাসী প্ৰণৱ ৰাজকোঁৱৰ আৰু অনু গগৈ ৰাজকোঁৱৰ একমাত্ৰ সন্তান আছিল নীতু ৰাজকোঁৱৰ গুৱাহাটী তেল শোধনাগাৰৰ কনিষ্ঠ অভিযন্তা আছিল নীতু ৰাজকোঁৱৰ একমাত্ৰ সন্তানক হেৰুৱাই শোকত ভাগি পৰিছে নীতু ৰাজকোঁৱৰ পিতৃ মাতৃ অভিযন্তা নীতু ৰাজকোঁৱৰৰ আকস্মিক মৃত্যুত নাগাজাংগাৰ লগতে মৰিয়নী অঞ্চলতো শোকৰ ছাঁ পৰিছে অসম বাৰ্তা পৰিয়ালৰ ফালৰ পৰাও অভিযন্তাজনৰ আত্মাৰ সদগতি কামনা কৰিলোঁ